উত্তর দিলে অশোকে, ইয়ার কারণে একো চিন্তা নকৰিবি, সকলো ব্যবস্থা আমি কৰি থৈছো, তাৰ উপৰি মই আৰু মোমাইদেউকে আদি কৰি সকলো ইয়াতে থাকিম, তই যা, তোৰ দলৰ সৰভাগ আগতেই গ'ল, মই মুখেৰে মতাৰ আগতেই মোৰ হাতত ধৰি লক্ষ্মীনাৰায়ণে খোজ ল'লে, আপত্তি নকৰিলোঁ, কাৰণ চম্পাক কথা দিছিলোঁ বিজয়ী হৈ উভতিম, চম্পা মোলৈ ৰৈ আছে, ভগৱানক কৌটি কৌটিবাৰ সেৱা কৰিলোঁ, চম্পাৰ উপযুক্ত ভাতৃ হৈ তাইৰ সমুখত থিয় দিবলৈ ভগৱানে মোক আজি এই সুযোগ দিলে, দেৱ মন্দিৰৰ পদূলি মূৰ পাই শংখ ঘণ্টা উৰুলিৰ ধ্বনিৰ মাজত ৰৈ পৰিবলৈ বাধ্য হ'লোঁ, জীৱনত এনে এটা পৰিস্থিতিৰ সন্মুখীন কেতিয়াও হোৱা নাছিলোঁ, পদূলি মূৰৰে পৰা মন্দিৰৰ ভিতৰলৈকে যোৱা বাটটোৰ দুয়ো দাঁতিয়ে শ শ ল'ৰা ছোৱালী গাভৰু বয়সীয়া তিৰোতাৰ মাজত পৰি গৈ হঠাৎ ৰাধাৰ দৰেই ৰঙা হৈ উঠিলোঁ, সকলোৰে কোচৰ ফুলবোৰ আকাশ চাটি আহি মোক প্ৰায় ডুবাই দিলে ফুলৰ মাজত, চিনাকি অচিনাকি সকলোৰে এই অপবিত্ৰ পবিত্ৰ প্ৰীতি চেনেহ সন্মানে অন্তৰখন পুলক আনন্দত ভৰাই তুলিলে, ভাবি নাপালোঁ মই এনে কি কৰিলোঁ যাৰ কাৰণে মোৰ জীৱনৰ এই গধূলিটো এই ছোৱালীবোৰে স্বৰ্গীয় সৌন্দৰ্যৰে চিৰস্মৰণীয় কৰি ৰাখিব খুজিছে, হঠাৎ তাৰ মাজৰে পৰা এধানিমান ছোৱালী এজনী ডাঙৰ এপাহ ফুলৰ দৰে দৌৰি আহি ওচৰত পৰিলেহি, তাইৰ হাততো এথোপা ফুল, আনন্দত তাই চিঞৰি উঠিল, দাদা মোৰ ওচৰতে থকা সৈনিকৰ ডিঙিত তাই সাৱটি ধৰিছেহি, সৈনিকেও তাইৰ সৰু দেহাটো দুই হাতৰ মাজত সাৱটি ধৰিছে, মুখলৈ চালোঁ যুঁজত মোৰ ওচৰতে থকা ধুনীয়া ল'ৰাটো আনন্দ, দুয়ো হাঁহিছে, দুয়োৰে চকুত আনন্দৰ চকুলো, ভাই ভনীৰ এই স্বৰ্গীয় মিলন দেখি মুগ্ধ হৈ চাই ৰ'লোঁ, কি সুন্দৰ হৈছে সিহঁতালক দেখিবলৈ, মোৰ মুখলৈ চাই আনন্দই তাইৰ পৰিচয় দিলে মোৰ ভনী, অন্তৰখন হাহাকাৰ কৰি উঠিল নিজৰ ভনীজনীৰ কাৰণে, চম্পা ক'ত, চাৰিওফালে চালোঁ নাই, চম্পা ইয়াৰ মাজত নাই, আকৌ চালোঁ আন এজনৰ আশাত চকু বিষাই উঠিল, তথাপি নেদেখিলোঁ, নাই গৌৰীও নাই, ক'তো জনা নজনা সকলোবোৰেই ইয়াত আছে, নাই মাথো চম্পা আৰু গৌৰী, সিহঁত দুজনৰ কাৰণে মনটো হাহাকাৰ কৰি উঠিল, অন্তৰৰ গোটেইখিনি চেনেহ গোটেইখিনি প্ৰণয় ভালপোৱা সিহঁতহালকে সপি দি ৰিক্ত হৈ গ'লোঁ, অথচ মোৰ জীৱনৰ এই মধুৰ মুহূৰ্তত সিহঁতেই মোক বঞ্চিত কৰি গ'লগৈ, চন্দন উচপ খাই উঠি দেখোঁ মোৰ ওচৰত উমা, হাতত বৰ বৰ দুথোপা ফুল, উমাক ওচৰত দেখি চম্পা গৌৰীক নোপোৱা দুখ মুহূৰ্ততে পাহৰি গ'লোঁ, ফুলখিনি মোৰ হাতত তুলি দি উমাই হাঁহিলে, ধৰা এইথোপা মোৰ আৰু এইথোপা মাহীদুৱে তোমালোক সকলোকে পঠিয়াই অভিনন্দন জনাইছে, মা কেতিয়া পালেহি নব, দুপৰীয়া উমাৰ হাতৰ পৰা ফুল দুথোপা লৈ তাৰে এথোপা আনন্দক দিলোঁ, সন্তানৰ ওচৰলৈ মাতৃৰ অভিনৱ অভিনন্দন, নব চম্পা ক'ত, ক'ব নোৱাৰোঁ চন্দন, তাই আজি সকলোৰে ওচৰৰ পৰা পলাই ফুৰিছে, তাইৰ লাজ সকলো মানুহৰ পৰা পোৱা ইমান প্ৰশংসা বোলে তাইৰ অসহ্য হৈ উঠিছে, চম্পাই কৈ ফুৰিছে সকলোৱে হেনো ইচ্ছা কৰি তাইক লাজ দিছে, যিহেতু সকলো প্ৰশংসা প্ৰকৃততে তোমাৰ আৰু তোমাৰ দলটোৰহে প্ৰাপ্য, তাইৰ নহয়, সঁচাই চন্দন তোমালোক দুয়ো ধন্য, যেনে ভাই তেনে ভনী, আজি গৰ্বেৰে মোৰ অন্তৰখন ভৰি উঠিছে, বাধা দি ক'লোঁ, হ'ল নব তুমিও আৰু মোক লাজ নিদিবা, মই চম্পাক বিচাৰি যাওঁ, সকলোকে তাতে এৰি থৈ খোজ ল'লোঁ, মন্দিৰৰ চাৰিওফালে চম্পাক বিচাৰি ফুৰিলোঁ, আহত সৈন্যবোৰৰ ওচৰৰ পৰাও এবাৰ ঘূৰি আহিলোঁ, ক'তো নাই, ঘূৰি ফুৰোঁতে ফুৰোঁতে হঠাৎ এবাৰ মন্দিৰৰ নিৰ্জন কোঠা এটাত গৌৰীৰ সন্মুখতে পৰিলোঁহি, দুয়োৰে মাজত এটা গোল ডাঙৰ খুঁটা, মজিয়াৰে পৰা মন্দিৰৰ মুধচ পাইছেগৈ, খুঁটাটোৰ গুৰিত ওলমি আছে কাৰোবাৰ এসাজ ৰিহা মেখেলা, ঠিক ৰাধাই পিন্ধা সাজৰ দৰেই টিকটিকীয়া ৰঙা, দূৰৰে পৰা হঠাৎ খুঁটাটো দেখিলে ৰাধাই থিয় দি আছে বুলি ভ্ৰম হয়, তাৰ দাঁতিয়েদি দুয়ো দুয়োৰে চকুলৈ চালোঁ, গৌৰী আঁতৰি নগ'ল, ময়ো নগ'লোঁ, খুঁটাটো দুয়োৰে মাজত লৈ বহু সময়লৈকে দুয়ো মনে মনে ৰ'লোঁ, গৌৰী মোৰ ওচৰত ইমান ওচৰ যে হাত মেলিলেই গৌৰীক স্পৰ্শ কৰিব পাৰোঁ, এনে নাটকীয় পৰিস্থিতিৰ মাজত গৌৰীক কেতিয়াও পোৱা নাছিলোঁ, আজি পাই ঠিক কৰিব নোৱাৰিলোঁ কি কৰিম, আমি বুজিছোঁ আজি আমাৰ শান্তি প্ৰতিষ্ঠাৰ দিন, এতিয়াও বোধ কৰোঁ দুয়ো একেটা কথাই ভাবিছোঁ, প্ৰথমেই কোনে আজি ডেৰ বছৰে খেলা খেলখন শেষ কৰি প্ৰথমে কথা ক'ব, ধৰা দিব, বুজিছোঁ গৌৰী আঁতৰি নাযায়, কিন্তু প্ৰথমে কথাও নকয়, আঁতৰি যোৱা শক্তি মোৰো নাই, কিন্তু কোনোবাই আমাক এই অৱস্থাত দেখিলে কি ভাবিব, বহুত বেলিৰ মূৰত হঠাৎ সকলো সংকোচ কাটি কৰি ৰাধাৰ মেখেলা চাদৰ পিন্ধি থকা নিৰ্জীৱ সূতাটোকে অন্তৰৰ গোটেইখিনি কোমলতা ঢালি সম্বোধন কৰিলোঁ, ৰাধা মোৰ গোটেই জীৱনৰ এই অপূৰ্ব সুন্দৰ দিনটোত সকলোৰে পৰাই ঢেৰ অভিনন্দন পালোঁ, কিন্তু যাৰ মুখৰ একেষাৰ মাত এটি সৰু হাঁহিক মই মোৰ আটাইতকৈ ডাঙৰ সম্পদ বুলি ল'লোহেঁতেন, তেওঁৰ ওচৰত জানো মোৰ পাবলৈ আজি একোৱেই নাই, গৌৰীয়ে ৰাধাৰ আচলৰ আঁৰত মুখ লুকুৱাই অস্ফুট মাতেৰে উত্তৰ দিলে, ৰাধা তুমি নোকোৱা কেলে, যাক মোৰ গোটেই অন্তৰখন খপি দিলোঁ তেওঁক মুখ ফুটাই যেনিবা অভিনন্দন নিদিলোঁৱেই।
তৃপ্তির মধুর আবেশত রঙিন হয়ে উঠা মোর নতুন পৃথিবীর আজি মোর এই শ্রেষ্ঠ উপহার। কিন্তু মোর দুর্ভাগ্য, কোনোবা আপদিয়া বুড়ি এজনীয়ে সকলো মাটি করে দিলে। গৌরীক এবার সম্বোধন করবলে নাপালো, এবার মুহূর্ত হাতখন স্পর্শ করবর সুযোগ নহল। বুড়িয়ে কোনোবা অদৃশ্য এক তিলোত্তমাক আহ্বান করে কোঠাটত সোমালহি, হয়তো জীয়েক নহয় বুড়ির নাতিনীয়েক। যে হোক, হাতর কাষত উক্ত তিলোত্তমাক পোয়া হলে গৌরী আর ময় দুফালে চিটিকি পলালো। নির্জীব রাধায় বুড়ীক অভ্যর্থনা করিলে। সজীব রাধার তো কথা কোয়া দূরর কথা, মুখলৈ চোৱাৰ শক্তি নাই। গতি নির্জীব রাধাই আমার প্রথম শক্তির মিলন মুহূর্তত এনে উপদ্রব সহ্য করব নারী হয়তো বুড়ীক তিরস্কার করিলে। সি সি বুড়ি আইতা, তুমি বারো কিয় ইমান নিষ্ঠুর? গৌরী কেনিগোল নেদেখিল, মই আন কোনেও নেদেখাক পাশ বাড়িয়ে দি পলাই ঘর পালোহি। ঘরত জনপ্রাণী নাই, চারিওফালে আন্ধার। চম্পা, বৃন্দা, আইদেউতা সকলকে চিঁয়রি মাতিও মাত নাপালো। হয়তো আইদেউতা আর বৃন্দা বকুলপুর গলগুই, কিন্তু চম্পা কত? বার দিয়েক আকৌ চম্পাক চিঁয়রি হতাশ হয়ে ঘরলৈ উঠি যাওয়া চিঁড়িটোর ঢাপ এটাত বহি পড়িল। আন্ধারত অকলে বহি আছো, চারিওফালে নিস্তব্ধ। মন্দিরর কোলাহল ঋণীর নিকানত পরিছেহি। এবার সমুখর আলিরে কোনোবা যোয়া যেন পাই মাত দিল, হে কোন চম্পা নেকি? উত্তর আহিল, নহয়, মই রমা। রমা চম্পাক দেখিছিলানে? নাই দেখা, মই চম্পাকেই বিচারি ফুড়ছ। কিন্তু আপনি তাত আন্ধারে মুন্ধারে তেনেক বহি কি করেছে? চম্পাক বিচারি নাপায় বাদ চাইছ। তুমি বার যা রমা, তাইক পালেই পঠিয়াই দিবা দেই। ভাল, রমা গলগুই। বর আচরিত হলো, রমা আর চম্পা দুই ঘরের বাহির হলেই সদাই সকল সময়তে একলগেই থাকে। চম্পাকে রমাকে এড়ায় ফুরা কমেই দেখিছো। কিন্তু আজি হল কি, রমাই চম্পাক বিচারি ফুড়িছে? তেনে চম্পাক কল কুলোহি? কব নো, কিয় হঠাৎ বড় ভয় লাগিল। চম্পাই কইছিল, আজি গধূলি যদি যুঁজর পাছত চম্পার ওসরলৈ ঘুরি নাহো, তেন্তে চম্পাকো আর কোনেও নেদেখে। কিন্তু কি জানো সম্ভব, যুঁজর সকল বাতরি তাই নিশ্চয় শুনিছে। তথাপি শান্তিরে বহি থাকিব নোৱাৰিলো। ঘরটোর প্রতি কোঠাত ঘুরি ঘুরি ভিতর চোতাললৈ গৈ চিঁয়রি মাতিলো, চম্পা, চম্পা। উত্তর নোপোৱাত ক্রমাৎ যে চিঁয়রর মাত্রা বেশি হয়ে গৈছিল কব নোৱাৰিছিল। কিন্তু এসময়ত মুখর মাত বন্ধ হয়ে গল। কারোবার কোমল হাত এখনে মুখত খোপা দি ধরলেহি। আইও, কিহে পাইছে এনেক বলিয়ার দরে চিঁয়রি বলে? শুনিলে মানুষ ভাবিব চম্পা হয়তো সচাকই মরি গল। মোর মুখলৈ চাই চম্পায় হাঁহিছে, মই কিন্তু হাঁহিব নোৱাৰিলো। এবার বুকুখনত হাত দি চাচুন চম্পা, ইমান পর কত আছিলি? হাবাথুরি খাই তোক বিচারি ফুড়িছো আর তই হাঁহিছ? না হাঁহি কি করিম কোয়া, দাপুনত তোমার মুখ দেখিলে তুমি নিজেও হাঁহিবা। কব নোৱাৰো সচাই যিটো ভয় খাইছিল। কিয়? মই মরিলো বুলি মোক নমরাক জানো তই মরবি কেলো বাৰু ইমান ভয় খোৱা? কারণ বিচারি নাপাও। হল হল বাৰু, এতিয়া তো মোক পালা, আহা ঘরের ভিতরলৈ। যা হোক, মোলৈ তেন্তে অলপ মরম আছে। মরম তোমালৈ? নাই নাই, অলপো নাই। দুয়ো ঘরের ভিতর সোমালোহি। চাকির পোহরত চম্পাই মোক এবার ভরির পর মূরলৈকে ভালকৈ চাই লৈ শাসনের সুরত তাহানিকালর মার মাতটো অনুসরণ করে কলে, সেইয়া দেখিছানে বাৰু, মই ইমান যতনেৰে আজি সজাই পৰাই দিলো আর তুমি পোশাকটোৰ এই অবস্থা করিলা নহয়। ধূলি লৈ লেতেরা হওয়া সন্তানের প্রতি মাকর চেনেহর শাসন, চম্পার কথার ভঙ্গিয়েই তেনেকুৱা। ঋণী ঋণী মনত পড়ে শৈশবর দিনবুরত মার শাসনের কথা। দুয়ো হাত জোর করে ময়ো তেতিয়া দরেই উত্তর দিলো, আই মাতৃ, আজির পর আর কেতিয়াও ধূলিলৈ ধেমালি নকৰো। বারো মনত থাকে যেন চম্পার স্মৃতি শক্তি বড় বেশি, মাই শুনা হলে অবাক হয়ে গলহেতেন। ওসরলৈ আহি কলে, এবার চাচন ভালকৈ নিজের অবস্থাটো। যুদ্ধ আরম্ভ হওয়ার প্রায় এতিয়ালৈকে নিজের ফালে চাবর অবসর হওয়া নাছিল। চম্পার কথা চাই দেখিলো বাঁহাতর বাউসির প্রা কিলাকুটিলৈকে চোলাটো দুফাল হয়ে নগ্ন হাতখন দেখা দিছে। তার এঠাইত পোৱা আঘাত এটার পৰা অলপ অলপকৈ তেজ বিড়ি ওলাই আছে। গাৰ ঠায়ে ঠায়ে চোলাটো ফটা, গোটেই গা জুৰি তেজৰ চেকা। চুৰিয়াখনৰ এফালে আঁঠুৰ পৰা তল চোৱা নাই, আন্দাটিৰ আগটো মাটিত চুচৰি ফুৰিছে। ঘৰিয়ালৰ ছালৰ বৰমাখনো ভৰিত নাই। মূৰৰ বিশৃংখল চুলিবোৰৰ মাজে মাজে লাগি আছে ভগা ভগা ফুলৰ পাহিবোৰ। ভাবি আচৰিত লাগিল, এই অৱস্থাৰে কেনেকৈ ইমানবোৰ মানুহৰ আগত ওলাইছিলোঁ, বিশেষকৈ গৌৰীৰ। কিন্তু কাৰো চকুৰ দৃষ্টিত মোৰ এই অৱস্থাৰ সম্ভেদ নাপালো কিয়। চম্পাই হাতৰ আঘাতটো ভালকৈ পৰীক্ষা কৰি কৈ উঠিল,
তুমিও যেনে মানুহবোৰো দেখিছোঁ সেই যদি অলপ কাণ্ডজ্ঞান আছে যিটোৰ প্ৰথমতে প্ৰয়োজন তাক এৰি দিছে অভিনন্দন ইমানবোৰ চকুৰ মাজতনো এজৰো চকু নগ'ল যে তোমাৰ এই কটাডোখৰলৈ চাওঁ বহা ইয়াতে ওচৰত মূঢ়াতাত বহি লৈ ক'লোঁ তাকেইটো আনৰ চকুনো আৰু পৰে কেনেকৈ তাততো মোৰ আৰু কোনো দৰদি চম্পা নাছিল তাৰোপৰিও সকলোবোৰেই চম্পাৰ গৌৰৱত ইমানেই আত্মহাৰা যে চন্দনৰ শাৰীৰিক সুস্থতাৰ কথা সুধিবলৈ সময় কৈ চম্পাই কটাডোখৰত দৰৱ দি বান্ধি দিয়াৰ লগে লগেই ক'লে দাদা তুমি বৰ হিংসাকুৰীয়া দুই এজনে চাগৈ ভুলতে মোৰ নাম মুখত ল'লে তাকো তোমাৰ সহ্য হোৱা নাই নহয় অথচ ফুলৰ মাজত ডুবাই আটাইয়ে তোমাক অভিনন্দন দিলে তথাপি বাধা দি ক'লোঁ তই বাৰু কচোন চম্পা সহ্য হয় কেনেকৈ সেই পুৱাৰে পৰা সন্ধিয়ালৈকে সমানে তৰোৱাল ঘূৰাই ঘূৰাই হাজাৰ শত্ৰু বধ কৰিলোঁ নিজৰ গাৰ ইমানবোৰ তেজ গ'ল অথচ তাৰ সকলো মূল্য দিলে তোক তাৰ মানে মানে আচলতে ফুলৰ মাজত ডুবাই অভিনন্দন মোকতো দিয়া নাছিল দিছিল তোক তোৰ এই এধানী আঙুলিৰ সেই ফুটা তেজক তাৰ মাজত লুকাই থকা তাৰ অদৃশ্য শক্তিক চম্পাৰ হাতৰ ধুনীয়া আঙুলিবোৰ টানি আনি এটা চুমা দি ক'লোঁ চম্পাৰ তেজৰ ওচৰত চন্দনৰ তেজৰনো মূল্য আৰু কোনে দিব বৰ দৰদি ভাও ধৰি চম্পাই সুধিলে আয়ৈ দেহি বেজাৰ লাগিছে লাগিছেতো আকৌ আনকি তয়ো নিদিলি দেহি হৈ বাৰু বাৰু বেজাৰ নকৰিবা আনে নিদিলে নালাগে দিব মই তোমাক তোমাৰ বীৰত্বৰ পুৰস্কাৰ তই নিদিলেনো আৰু কোনে দিব যুঁজৰ পৰা তোৰ ওচৰলৈকে দৌৰি আহিছোঁ দে চম্পা যি পুৰস্কাৰ ৰৈ দিয় দুয়োহাতেৰে বুটলি লওঁ চম্পাই খন্তেক মোৰ মুখলৈ চাই হাঁহি ক'লে ৰ'বা বাৰু ভাবি চাওঁ কি দিব পাৰোঁ মোৰ ইমানবোৰ দিবলৈ আছে যে তাৰ ভিতৰত কোনটো এৰি কোনটো দিওঁ বাছি উলিয়াবলৈকে পৰা নাই পৰা নাই যদি কষ্ট কৰিব লাগিছে কিয় গোটেইবোৰকে দি নিদিয়ক কিয় ওহো গোটেইবোৰ দি দিলে যে মোলৈ একো নাথাকিব তাৰ উপৰি গোটেইবোৰ তোমাৰ দুই হাতত নধৰিবও আৰু তাৰ ভৰো ইমান বেছি হ'ব যে সেই ভৰত তুমি খোপাকে লৈ একেবাৰে অটল সাগৰত ডুবি তলি পাবাগৈ